আজি রমজান মাহৰ প্ৰথমটো দিন তো আজি আমাৰ প্ৰথমটো ৰোজা হয় তো আমি এই যে হলে ৰোজাতে আছো বৰ্তমান তো মই ইয়াৰ আগতে যেটো ভিডিঅ' কৰিছিলোঁ সেইটো ভিডিঅ'ত আপোনালোকক কৈছিলোঁ যে মই ৰমজান মাহত যিখিনি কাম কৰোঁ দেখুৱাব পৰা সেইবিলাক কাম আপোনালোকক দেখুৱাই ত্ৰিছ দিন ত্ৰিছটা ভিডিঅ' দিবলৈ চেষ্টা কৰিম বাকী কালি যিটো ভিডিঅ' কৰিছিলোঁ সেই ভিডিঅ'টো গোটাই অলৰেডি ৰেডি হৈ গৈছে মানে কি ইডিট কৰা হওক বা গোটেইখিনি ৰেডি হৈছে কিন্তু কি আপলোডো দিছোঁ কিন্তু মানে আপলোড হোৱা নাই কাৰণ আমাক আমার ইয়াত মানে কালি পরহির পর দুদিন মানে হল নেটওয়ার্কটা বহুত প্রবলেম দিয়েছে সেইকারণে ভিডিওটা আপলোড হওয়া নাই বাকি আজি হয়ে যাব লাগে আপলোড বাকি যে নহোক আজি রমজান মাহর প্রথম দিন কল আপনার তো আজি এটা ভিডিও নতুনকে আরম্ভ করছো মানে যেটা রাতেপা সেরি খাব উঠেছি তেতিয়া জাস্ট খালি মানে টাইমটি মানে ভিডিও করেছিলাম সেই ভিডিও আপনার দেখাই দিম বাকি তারপর নামাজ পড়ব গেল আহি কোনে শুই গেছিল তো জাস্ট উঠিছো তো এটা অল্প ঘর কাম চলি আছে মিস্ত্রি আছে তো সিহত অল্প কাম করো তাৰপিছত দোকানত যাম দোকানত কিয় যাম কিবা বস্তু অলপ আনিব আছে সেইখিনি আপোনালোক কি কাৰণে কিনিম গোটেইখিনি দেখুৱাই আছোঁ তো ভিডিঅ'টো আপোনালোকে চাই থাকক আৰু এতিয়া 3:40 হৈছে তো ৰাতিপুৱা 3 ওচৰতে আমি উঠিছিলোঁ তো এতিয়া আমি হেৰিটো খাই লওঁ খাই কিনে অলপ পিছত নামাজ পঢ়িব যাম মজুৰিলৈকে আৰু এতিয়া প্ৰায় 3 বাজিছে তো মজুৰিত অলপ কাম আছিলে ইফতাৰৰ যোগাৰবিলাক কৰিলোঁ আমি তো বহুতখিনি কাম আছিলে তো গোটেইখিনি কাম কৰিলোঁ তো এতিয়া মানে ওচৰতে এখন যিহেতু খেলা চলিছে তো জিয়াউল ভাইৰ মই খেলা চাবলৈ যাম তো জিয়াউল ভাইটো আহি আছে তো তাতে যাওঁ যাই কিনে আকৌ আহিব লাগিব কাৰণে ইফতাৰ আকৌ ইফতাৰখিনি বনাব লাগিব তো ব'লক তালৈকে যাওঁ আৰু দুপৰীয়া নামাজ পঢ়ি আমি এইবিলাক কাম কৰিছিলোঁ মানে চাৰি চাৰি টিং গাঁঠি দিছোঁ আৰু বহুত কিবা কিবি কাম কৰিছোঁ বাকী ইয়াত যে জুই ধৰিছোঁ এইবিলাক গাঁত খান দিছিলোঁ তো এতিয়া সেইকাৰণে ৰান্ধিবৰ কাৰণে সুবিধা হৈছে আমাৰ আৰু বাকী এইটো চাওক আপোনালোকে পানী ইয়াত পানী জমা কৰি মানে টেপ বনাই আমি টেপটো ৰেডি কৰিছোঁ যাতে মানুহে ইফতাৰ কৰি ইয়াত ভালদৰে হাত চাত ধুব পাৰে তো আমি এইখিনিও কাম কৰিছিলোঁ তেতিয়া আৰু লগতে আপোনালোকে চাওক ইয়াত আমাৰ 5 কিলো চাউল ভিজাই কিনে থোৱা আছে তো ভিজা মানে হৈ গৈছে ইয়াত থৈ আছে ভিজা সেইটো পানীটো সৰিবৰ কাৰণে থৈ দিছোঁ আমি আৰু আমাৰ ইয়াত চিকেনটো ৰাখি থোৱা আছে তো দুপৰীয়া নামাজৰ পিছত আমি যে কাম কৰা বুলি তেতিয়া আমি এইবিলাক চিকেনৰ গোটেইখিনি কাম কৰিছিলোঁ চাফা চুফা কৰা মাংস কুটি কিনে থৈ গৈছিলোঁ বাকী ইয়াত 3 কিলো মাংস আছে তো বঢ়িয়া কাম মিলি যাব কাম আজি মানুহ হ'ব যিহেতু বাকী আৰু কি কি কৈছোঁ দেখুৱাই আছোঁ আপোনালোকক আৰু আমাৰ প্ৰত্যেকবাৰে মহিলাত ইফতাৰত মানে কি মানুহ হয় প্ৰায় 80-90টা এনেকুৱা 50-60+ থাকে তো ইয়াত এইবাৰ আমি ইয়াত মানে কি কৰিছোঁ বিল্ডিঙৰ ওপৰত আমাৰ এনেকুৱাই কৰিছোঁ যিহেতু আমাৰ ছাদ হোৱা নাই তো ইয়াতে আমি এইবাৰ ইফতাৰখানা কৰিম বঢ়িয়াকৈ আৰু ইয়াৰ আগতে মানে যিবিলাক আমাৰ ইফতাৰখানা আছিল চব আমি ইয়াতে কৰিছিলোঁ মছজিদৰ বাৰান্দাতে কৰিছিলোঁ যিহেতু এবাৰ আমাৰ বিল্ডিং হৈছে তো সেইকাৰণে আমি ওপৰত কৰিম বাকী এতিয়া আৰু ইয়াত নকৰোঁ আৰু ইয়াত আমাৰ জাগাৰ ঠেক আছিলে বাকী ইয়াত আৰু আমাৰ পূৰা আৰু টেনশ্যন নাই এতিয়া পূৰা বহুত মানুহ ধৰিব তো আগতে বহুত কম মানুহ ধৰিছিল তাতে বাকী আমাৰ এইবিলাক কাম চলি আছে তো কাম কৰা কাম কৰি আছে বাকী মই ভিডিঅ' বনাই আছোঁ আপোনাৰ মোৰ পিছত আকৌ কামত লাগি যাম যিহেতু আমি দুপৰীয়া নামাজ বাদ কাম আৰম্ভ কৰিছিলোঁ বহুতখিনি কাম কৰি থৈ গৈছিলোঁ আমি তেতিয়াই আৰু আমাৰ মাংসটো বহুৱাই দিছে মানে মাংসটো প্ৰথমতে ফ্ৰাই কৰি ল'ব তো ৰিফাইনত যিটো প্ৰথমতে ফ্ৰাই কৰি ল'ব মই ৰিফাইনটো ধাৰাতে মই ভিডিঅ' কৰা নাই বাকী যিয়ে নহওক তো এইখিনি ফ্ৰাই কৰা হৈ লওক বাকী আমাৰ ইয়াত চাওক পিঁয়াজটো পিঁয়াজটো ৰেডি হৈ গৈছে কাটি কিনে থোৱা আছে ইয়াতে আৰু চাওক সেইটো ভিজাই দিছিলোঁ সেইটো চাওক আপোনালোকে ইমান লেতেৰা পানী ওলাই গৈছে বাকী ইয়াত বগৰী থোৱা আছে বগৰীটো পানী ভিজাই থোৱা আছে অলপ পিছত ভালকৈ সেইবিলাক ধুব লাগিব আৰু লগতে আপোনালোক দেখুৱাই আছোঁ ইয়াত চাওক ইয়াত আপেল আৰু আঙুৰটো ভিজাই থোৱা আছে এইবিলাক পিছত কাটিব লাগিব আৰু লগতে ইয়াত দেখুৱাই আছোঁ ইয়াত চাওক আপোনালোকে ইয়াত কল আছে ইয়াত কল থোৱা আছে ইয়াতো আছে কল আৰু লগতে আমাৰ ইয়াত এইবিলাক ইফতাৰৰ কাৰণে থোৱা আছে কাঁহী এইবিলাক আৰু লগতে নাজুৱেটো নাজু কল কাটি আছে আৰু লগতে আমাৰ এইটো জীয়াউল জীয়াউলৰ আপেল গুটি আছে আপেল এটা কাটি আছে ধুই ধোৱা আছিলে আগতে আৰু লগতে এইটো নাজুক আপোনালোকে চিনিয়ে পাইছে ইয়াৰ আগত ভিডিঅ'টো বহুত দেখা পাইছে বাকী এইটোৱে আমাৰ ইফতাৰখানৰ কাৰণে এইবিলাক পাৰা আছে ইয়াত মানুহবিলাকে বহিব আৰু আমাৰ চাউলটো ভজা হৈ গ'ল চাউলটো ভজাটো মই ভিডিঅ' বেছি কৰা নাছিলোঁ বাকী চাওক আপোনালোকে চাউলটো ভাজি ইয়াত বঢ়িয়া কথা আছে আৰু লগতে মাংসটো আকৌ পুনৰ বহাই দিছে মানে কি ইয়াত মছলা পাতি গোটেইখিনি দিব তেতিয়া জাষ্ট খালি ফ্ৰাই কৰি থৈছিল ৰিফাইনত এতিয়া গোটেই মছলা পাতিবিলাক গোটেই দি দিব দি কিনে চাউলটো বহাই দিব এইখিনি চাউল তাতে দি দিব গোটেইখিনি দেখুৱাইছোঁ আপোনালোকক বাকী মাংসখিনি গোটেইখিনি মছলা পাতি দিয়াৰ পাছত চাউল মানে কি আমাৰ যিটো চাউল ভজা আছিলে পোলাৰ কাৰণে সেই গোটেইখিনি ইয়াত দি দিলে বাকী এতিয়া বঢ়িয়াকৈ এইখিনি লাৰিব লাগিব গোটেইখিনি মিক্স কৰিব চাউল মাংস অকলে মিক্স কৰি মানে কি যিবিলাক মছলা আছে গোটেই লগ লগাই দিব এতিয়া আৰু আমি ইফতাৰ কৰা ঠাইখিনিত মানে প্লাষ্টিক পাৰি আছে তাত আমি যিহেতু বহিম আমি সকলোৱে তাতে বহিব লাগে ইফতাৰ কৰা টাইমত সেইকাৰণে বঢ়িয়াকৈ প্লাষ্টিকবিলাক পাৰা হৈ আছে তাতে
বুট বিলাক এবিলাক ইয়াত ভাজি কেনে থৈ দিয়া আছে বাকি আমাৰ আৰু দেখুৱাইছো মই আপোনালোকক তো এইভাগে চাওক এইভাগে আপোনালোকে আমাৰ প্লেটবিলাক মানে কি পাৰা হৈ গৈছে লগতে এইবিলাক বস্তুবিলাক ভগোৱাই আছে তাতে আৰু আমাৰ এই চাউলটোৰ মাংসটো সিজিবৰ কাৰণে ইয়াত পানী দি দিছে তো পানী দিওঁতে যেতিয়া হৈ যাব তেতিয়া আমাৰ এইখিনি ভালকৈ সিজি যাব আৰু ভালকৈ হৈ যাব তেতিয়ালৈকে আমাৰ নাজুকাই পুৰা কামত ব্যস্ত হৈ গৈছে বাকী যিয়ে নহওক তো আপোনালোকে চাওক প্লেটবিলাক পুৰা আমাৰ প্ৰায় 70+ মান প্লেট পাৰ হৈ গৈছে বাকীবিলাক চববিলাক প্লেটত মানে ফল মূল ভগোৱা হৈ গৈছে তাতে আমাৰ পোলাওটো যিটো হোৱা নাই তো সেইটো হ'লে সেইটো ভগোৱা হৈ যাব আৰু আমাৰ পোলাও ৰেডি হৈ গৈছে তো পোলাখিনি বঢ়িয়াকৈ লাৰি আছে আৰু মানে কি বতাহ লগাই আছে তাতে সোনকালে ঠাণ্ডাটো হৈ যায় তো ঠাণ্ডা হোৱাৰ লগে লগে মানে কি এইটো বুজি বিতৰণ কৰা হ'ব সকলোৰে প্লেটত যায় কিনে ভগোৱা হ'ব তো ঠাণ্ডা হোৱাৰ কাৰণে ৰখি আছে তো ঠাণ্ডা হ'লে ভগাই দিব It was not easy from the start. There were days when I fell apart. Just keep following your heart. Keep that hope, 'cause it's hope that dies the last. To never give up, to never back down. I believe it's true. Every day the sun rises again for you. আৰু বাকী আজি আমাৰ ইফতাৰৰ গোটেইখিনি যোগাৰ আমাৰ ফিলেটত আহি গৈছে তো আজিখিনি আমাৰ খোৱাৰ বাকী এইফালে চাওক তো এইবিলাকে দি যায় আছে এনেকৈ চাৰি চাৰি দি দিব এতিয়া আৰু এই বিজু আছে মুস্তাক আছে মোৰ লগতে বাকী এইটো আমাৰ জিয়াউল ভাই বাকী নাজু আছে মোৰ ওচৰতে এইফালে বাকী এইফালে মানুহ চাওক আপোনালোকে মানুহ পূৰা হৈ গৈছে আজি পূৰা 80+ মানুহ আছে আমাৰ আজি ইফতাৰত আৰু এতিয়া আজান দি আছে তো বঢ়িয়াকৈ খাই লওক ইফতাৰটো কৰি লওক প্ৰথমতে সেইযোৰ দি ইফতাৰটো কৰি লওক খাই লওঁ তাৰপিছত ভিডিঅ' কৰি আছোঁ বাকী খোৱা লোৱা হৈ গ'ল তো মোৰ প্লেট চাফা কৰি দিলোঁ মই একদম বাকী এতিয়া যাওঁ নমাজটো পঢ়ি লওঁ খোৱা লোৱা হ'ল তই এতিয়া ঘৰত যাব লৈছোঁ বাকী গাড়ীখন লৈছিলোঁ গাড়ীখন থৈ অহা নাই গাড়ীখন লগতে আছে বাকী মানুহবিলাক নহ'ল বাকী যিখিনি মানে আমি খোৱাক আহিছিলোঁ সেইবিলাক ধুই আছে